Hey guys, welcome back to my YouTube channel Explore Hub. So, আজি আমি এটা হৰু পাৰ্টি কৰিম বুলি আহিছিলোঁ লগৰ হৈতে লগৰ দুজন আছে আমি তিনিজনে পাৰ্টি কৰিম সো পাৰ্টিটোত আমাৰ প্লেনিং এনে গাহৰি আৰু বয়লাৰৰ প্লেনিং কৰিছোঁ তো কি হয় চাই থাকো আপোনালোকে চাই থাকো কি হয় পাৰ্টি ভাল চাই পাৰ্টি কৰিম আমি ৰুটি মাংস একদম চাই থাকো সো গাইজ আমি এতিয়া মাংস ল'লোঁ ব্ৰইলাৰ লৈছোঁ এতিয়া আমি গাহৰি ল'ম সো দুটা বনাম ধুনীয়াকৈ তো চাই থাকক আপোনালোককো দেখাম বনোৱাটো কেনেকুৱা প্ৰচেছ তাৰপিছত ধুনীয়া পাৰ্টি কৰিম আজি সো এনজয় গাইজ সো লেটছ গো গাইজ আমি কলেজক পালোঁ এইফালে কলেজখন আছে আপোনালোক দেখাম ছানডে আজি সো আজি ছানডে পাৰ্টি আমাৰ ডেভেলপমেণ্ট বহুত হৈছে কিন্তু চাবলগা হৈ গৈছে এতিয়া চাব পাৰে কি ধুনীয়া ৰাস্তা বদলি আৰু নতুনকৈ ফ্লাইঅভাৰ এটা আহি আছে ইফালে সো বঢ়িয়া হ'ব নৰ্থ গুৱাহাটীৰ ডেভেলপমেণ্ট ধুনীয়া হৈছে অলপমান এনেই কাষতে আহিব গাইজ আমি মাংস চাংস লৈ ল'লোঁ যোৱাকালি আমি বাকীখিনি বজাৰ কৰি থৈছিলোঁ ৰাতি সো আজি মাংসখিনি লৈছোঁ এতিয়া আমি বনাম এতিয়া বঢ়িয়াকৈ ওলাই যাম লাহে লাহে বনাবলৈ অলপ পথাৰৰ চাইডে খাম ধুনীয়া প্লেচ আছে আমাৰ ইফালে সো সিফালে খাম তো ব'লক purchase your tracks today today guys ami etia pyaas dilu mangkho banaisu ami etia just pyaas disu pyaas almost rongsua hoise etia ami mangkho tu dim so guys eya mangkho disu ami moi sob dhui dhai loisu sob eta mangkho dilu এইটো ব্ৰইলাৰ বনাইছোঁ প্ৰথমে নেক্সট আমি গাহৰি বনাম এইটো হোৱাৰ পিছত এয়া মজা হ'ব চ' গাইজ আমি এতিয়া এয়া মাংস বনাই আছোঁ চাওক ইমান ধুনীয়া কালাৰ হৈছে এয়া এইটো ব্ৰইলাৰ বনাই আছোঁ আমি এতিয়া বৰ্তমান সব মচলা চচলা দিছোঁ আধা আধি লাষ্টত হোৱা সময়ত আৰু এবাৰ দিম সো আমি এতিয়া বনাই আছোঁ সো মজা লৈ আমি ৰুটিৰ লগত খাম সো গাইজ আমি জাষ্ট পানী দিছোঁ এই মাংসখিনিত উতলি আছে এতিয়া হ'ব তেতিয়ালৈ আপোনালোকে অলপমান চিনেমেটিক শ্বট এনজয় কৰক ব'লক গাইজ আমি এতিয়া পিঁয়াজ দিছোঁ এতিয়া গাহৰি বনাম আমাৰ ব্ৰইলাৰ বনোৱা অলৰেডি হৈ গ'ল দেখাম আপোনালোকক অলপ দেৰিকৈ ব্ৰইলাৰ হৈছে উঠাই থৈ দিছোঁ আৰু পিঁয়াজ দিম এতিয়া গাহৰি বনাম আমি আৰু পিঁয়াজ দিছোঁ তো চাওক গাহৰি কেনেকুৱা বনাম আমি আজি ধামাল পাৰ্টি হ'ব কিন্তু আৰু পিঁয়াজ দিছোঁ এয়া কাটি লৈ অহা নাই মানে জাষ্ট চেলাই লৈছিলোঁ আমি পিঁয়াজখিনি অ' দেই
এতিয়া কাটিছো বঢ়িয়াকে কাটি পেলাই দিম আৰু দিছো সো গাইস ইয়া আমি গাহৰি আনবক্সিং কৰিম মাংস গাহৰি মাংস আনবক্সিং বেলেগ আনবক্সিং নহয় মোৰ চেনেলত মাংস কৰ কি এইবোৰহে আনবক্সিং হয় এইটো আনবক্সিং এইটো গাহৰি মজা গাহৰি দিলো লাৰি দিব লাগে সো গাইজ এয়া আদা নহৰু মই এনেকুৱা প্লাষ্টিকত ভৰাই লৈছিলোঁ আধা তাতে দিলোঁ ব্ৰইলাৰ বনোৱাত এতিয়া আমি গাহৰিত দিম তো এয়া দিছোঁ এই ডাইৰেক্টলি ঢালি দিওঁ আৰু এইবিলাক কৰি নাথাকোঁ বাছ এনেকৈ সোমাই লৈ আহিছিলোঁ প্লাষ্টিকত বটি পেলাই ঘৰতে তো ইয়াত দিছোঁ এইটো ব্ৰইলাৰ বনাই থৈ দিছিলোঁ আপোনালোক দেখুওৱা হোৱা নাছিলে ব্ৰইলাৰটো এইটো ব্ৰইলাৰ উঠাই থৈ দিছোঁ আমি এতিয়া গাহৰি বনাই আছোঁ তো এইটো আমি এইটো ঢাকি থৈ দিওঁ এতিয়া তো গাহৰি হোৱাৰ লগে লগে আমি খোৱা বোৱা আৰম্ভ কৰিম মেইন গাইজ অমা মেইন দেখাই আছো আপোনালোকক আৰু গাহৰি গাহৰি মেইন গাইজ গাহৰি নহ'লে আমাৰ পাৰ্টিয়ে নহয় এইটো গাহৰি এটা উতলি আছে বঢ়িয়া আলু ডাঙৰ ডাঙৰটো সিজিব লাগিব চ' পানী অলপ বেছিকৈ দিছোঁ আলু ডাঙৰ আছে সিজিব লাগিব ন চ' গাইজ আমাৰ পাৰ্টি আমাৰ ৰেডি হৈ গ'ল চব খানা বানা আমাৰ এইটো ব্ৰইলাৰ হয় আৰু এইফালে আছে গাহৰি তাত আমি ৰুটি ল'লোঁ চবেই বঢ়িয়া চাই তাৰপিছতকে তাত আমি এতিয়া খানা পাৰ্টিটো বঢ়িয়া চাই খাওঁ খাই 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 বৈ আমি এতিয়া লাহেকৈ ওলাই যাম আৰু চ' গাইজ এয়া আৰম্ভ কৰোঁ এতিয়া আৰু ৰুটি চ' এয়া মাংস প্ৰথমে ব্ৰইলাৰৰ লগত খাই লওঁ তাৰপিছত আমি গাহৰিৰ লগত ট্ৰাই কৰিম চ' এইটো এয়া আৰম্ভ কৰোঁ ৱাও বহুত ধুনীয়া এইটো গাহৰি গাহৰিৰো অলকি মজাহে ভাই ৱাও তো গাইজ আমাৰ অলমষ্ট খোৱা বোৱা হৈছে কিন্তু বহুত মাংস ৰৈ গ'ল একচুৱেলি আমি খাব পৰা নাই গাহৰি আৰু বা ব্ৰইলাৰখিনি খালোঁ বাছ গাহৰিখিনি আছে অলপমান অলপমান নহয় বহুতখিনি আছে এই জাষ্ট 40% খোৱা গৈছে 60%ে আছে চ' খাব পৰা নাই এতিয়া খাম লাহে লাহেকৈ তো আজিৰ ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ গাইজ আপোনালোকৰ যদি ভাল লাগিছে ভিডিঅ'টো চাই লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনে লাগিল ভিডিঅ'টো চাই আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব গাইজ তো ছাবস্ক্ৰাইবাৰ মোৰ এতিয়া বহুত কম চ' আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ চেনেলটো অলপ গ্ৰ'থ হ'ব তো ছাবস্ক্ৰাইব কৰি দিব আমি এতিয়া লাহেকৈ খানাখিনি খাই পেলাই যাম আৰু তো ভিডিঅ'টো আজিৰ কাৰণে এইখিনিতে এণ্ড কৰিছোঁ তো বাই গাইজ নেক্সট ভিডিঅ'ত লগ পাম বাই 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 গাইজ